নমস্কাৰ বন্ধু, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল জব কৰ্চলৈ। যি মই লৈ আছিলোঁ তাতে ভাল খবৰ খবৰটোৱে যে প্ৰিন্সিপাল ছেক্ৰেটাৰী ডেউৰী অট'নমাছ কাউঞ্চিলৰ এটা স্কলাৰশ্বিপ আহিছে, যিটো আপোনাৰ এছ পি এম আই এছ একাডেমীৰ পৰা আহিছে। ইউ পি এছ চি আই ইউ পি এছ চিৰ কাৰণে যোনজনে ডেউৰী কমিউনিটিৰ ষ্টুডেণ্টসকল আছিলে তেওঁলোকে কোচিং কৰিব পৰা নাই বা কৰি আছিলে, তেওঁলোকৰ কাৰণে আৰু এটা সুযোগ আহিছে এইবাৰ। ইয়াত আপোনালোকৰ নম্বৰ কেণ্ডিডেট 20টা কেণ্ডিডেট ল'ব। তো আপোনালোকৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া থাকিব গ্ৰেজুৱেশ্যন, এনি গ্ৰেজুৱেশ্যন থাকিলে আপুনি এপ্লাই কৰিব পাৰিব। তো ফাৰ্ষ্ট আপোনালোকৰ ইয়াত এপ্লিকেশ্যন ৰেজিষ্ট্ৰেশ্যন ফিজো নাই, ফ্ৰী আছে। তো লাষ্ট ডেট 26 জানুৱাৰীত আছে। তো ইয়াত আপোনালোকৰ কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত আৰু প্লাছ লাষ্ট 6 মান্থ ইউটিউব চেনেল যিটো আপোনাৰ এছ পি এম আই এছ একাডেমীৰ পৰা চালে আপোনালোকে হৈ যাব। চ' বলক এতিয়া আপোনালোকৰ কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব মই দেখাই আছোঁ। তো ফাৰ্ষ্ট মই এতিয়া আপোনালোকৰ যিটো আপোনাৰ স্কলাৰশ্বিপৰ কাৰণে যিটো ৰেজিষ্ট্ৰেশ্যন পৰ্টেলটো আছে তাত আহিছোঁ। তো ইয়াত আপোনালোকৰ ফাৰ্ষ্ট ইমেইল আই ডি দিব লাগিব, আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট আপলোড কৰিব লাগিব। ইয়াত আপলোড কৰাৰ পাছত আপোনালোকৰ কেণ্ডিডেট নেম, মোবাইল নম্বৰ, হোৱাটছএপ মোবাইল নম্বৰ, এড্ৰেছ লিখিব, ডিষ্ট্ৰিক্ট ক'ৰ পৰা, ডেটাৰ নাম, চ' কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন বা পষ্ট গ্ৰেজুৱেশ্যন এইটো ছিলেক্ট কৰি ল'ব। চ' আপোনালোকে আগতে এপিয়াৰিং চিভিল ছাৰ্ভিচ এক্সাম কৰিছে নেকি, য়েছ ন' আছে, ক্লিয়াৰ কৰিছে নেকি আপোনালোকৰ প্ৰিলিমছ এক্সাম সুধিছে, তো কৈছোঁতে ছাবমিট কৰি দিওঁ। তো আপোনালোকে এনেকৈ এপ্লাই কৰিব লাগিব। আৰু প্লাছ এটা আপোনালোকৰ হেল্পলাইন নম্বৰ দি থোৱা আছে, যদি কিবা কোৱাৰি থাকে আপোনালোকে ডাইৰেক্টলি তেওঁলোকক কণ্টেক্ট কৰি কিবা জানি ল'ব পাৰিব খবৰ চবৰ। চ' ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।